ভাড়াঘর, জোনমনি রাহর কবিতা। দুয়ার খিড়কি খুলি ভাড়াঘরত রাতি এটা কটা বনোৱাৰে, ইচ্ছামতে আকাশ চাই চাই চিঞৰি চিঞৰি গান এটা গাব নোৱাৰে। জনাসকলে জানে ভাড়াঘৰৰো এটা দোষ আছে মালিকৰ অধীন হৈ থকাৰ। ভাড়াতীয়াক আশ্ৰয় দিবলৈ ভাড়াঘৰে খুলি ৰাখে বুকুৰ দুৱাৰ, অথচ ভাড়াঘৰৰ কোনো নিজস্বতা নাথাকে। যেনেকৈ এটা স্থায়ী ঠিকনা নাথাকে কোনো ভাড়াতীয়াৰ, ভাড়াঘৰে ভাল নাপায় ৰাতিৰ আলহী, ভাল নাপায় ভাড়াঘৰৰ প্ৰতিবেশীসকলে ৰাতিৰ কথোপকথন, অথবা খেঙুলীয়া ৰাগীত মাতাল হৈ উঠা একান্ত হালধীয়া সময়। ভাড়াঘৰে কোনোদিনে চিৰস্থায়ী নকৰে কোনো ভাড়াতীয়া। ভাড়াঘৰ এৰি ভাড়াতীয়া গুচি যায় আন এটা ভাড়াঘৰৰ আশ্ৰয় বিচাৰি। জনাসকলে জানে ভাড়াঘৰৰ ভিতৰত ভাড়াতীয়াৰ নিজস্ব আকাশ নাথাকে। চোতাল নথকা ঘৰবোৰৰ দৰেই ভাড়াঘৰেও লালন কৰে নিজাকৈ চোতাল এখন নথকাৰ শূন্যতা। অৰ্থৰ বিনিময়ত ভাড়াতীয়াক ভাড়াঘৰ গতাই দিয়ে ভাড়াঘৰৰ মালিকে। এইবাবে ভাড়াঘৰক মই বেশ্যাৰ লগত তুলনা কৰোঁ, অথচ বেশ্যাৰ দৰে কোনো ভাড়াঘৰে কেতিয়াও খেদাব নোৱাৰে বিচনাৰ অস্থিৰতা। হৃদয়খন ভাড়াঘৰ নহয়, হৃদয়ত আশ্ৰয় দি ৰখা মানুহবোৰো নহয় দুদিনৰ ভাড়াতীয়া। কেৱল জীৱনটোহে ভাড়াঘৰ, সময়ে হাতত ৰাখে তাৰ মালিকী স্বত্ব।